My dear students, আপোনালোকক আকৌ এবাৰ মই মোৰ ইউটিউব চেনেল এএনএছএছ একাডেমীলৈ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ। আপোনালোকে জানে যে সেবা স্পকেন ইংলিছ এপ ক্লাছ 9ৰ যেটো এটা টেষ্ট চলি আছে সেন্ট্ৰেল টেষ্ট 1। সো সেন্ট্ৰেল টেষ্ট 1 টোৰ নাম হ'ল ক্লাছ 9 সেন্ট্ৰেল এছেছমেন্ট 1 2024 নামৰ যি টেষ্ট চলি আছে সেই টেষ্টৰ আৰম্ভণি হৈছে যোৱাকালি অৰ্থাৎ 21 অক্টোবৰৰ পৰা আৰু যেটো শেষ হ'ব অক্টোবৰ মাহৰ 25 তাৰিখত। সো ইয়াৰ এনসার কি এজনে মোক কমেন্ট কৰিছে, কমেন্ট জনাইছে সুজিত পাল 443 এখেতে মোক কমেন্ট যোগে জনাইছে আৰু বহুতে কমেন্ট কৰিছে যে সেবা স্পকেন ইংলিশৰ এনসার কি লাগে ক্লাস 9ৰ। সো হয় যেটো পৰীক্ষা চলি আছে ক্লাস 9 সেন্ট্রাল এছেছমেন্ট 1 2024 নামৰ যেটো সেবা স্পকেন ইংলিশ এপত পৰীক্ষা চলি আছে সেই পৰীক্ষাৰ এনসার কিটোৰ ওপৰতহে আজিৰ ভিডিঅ'টো আলোচনা কৰিম। সো ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে। যদি মোৰ চেনেল নতুনকৈ আহিছে মোৰ চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেন্ট কৰি যাব আৰু আপোনাৰ বন্ধু-বান্ধৱীৰ মাজত বেছি বেছিকৈ শেয়াৰ কৰিব। এতিয়া এই যেটো এনসার কি লাগে, এনসার কিটো পৰীক্ষাটো যেহেতু 21 অক্টোবৰ অৰ্থাৎ যোৱাকালিৰ পৰা আৰম্ভ হৈছে 25 অক্টোবৰলৈকে চলিব। তো এইখিনি সময়ৰ ভিতৰত যিকোনো এজনে ডাইৰেক্টলি কোৱেশ্চন আৰু এনসার দিব নোৱাৰে। তো ডাইৰেক্ট আৰু কোৱেশ্চন আৰু এনসার দিব নোৱাৰে। সেইকাৰণে মই সাজেষ্ট কৰিছো কত এনসার কি পাব। মোৰ এই ভিডিঅ ডেসক্ৰিপশন বক্সত আপোনালোকে যাব, যোৱাৰ পিছত আপোনালোকে তাত দেখিবলৈ পাব সেবা স্পকেন ইংলিশ এপত ক্লাস 9ৰ কি আছিল লেভেল 1ৰ পৰা লেভেল 25 লৈকে এই 25টা লেভেলৰ পৰাই কোৱেশ্চন আহিছে। 9ৰ কাৰণে লেভেল 1ৰ পৰা লেভেল 25 লৈকে 25টা লেভেল। সো এই লেভেল 1ৰ পৰা লেভেল 25 লৈকে যিমান কেইটা লেভেল আছে গোটেই কেইটা লেভেলৰ কোৱেশ্চন এনসার আলোচনা কৰি ভিডিঅ' প্ৰস্তুত কৰি মই ইউটিউবত আপলোড কৰিছো। সেই ভিডিঅ'বোৰৰ লিংক মোৰ এই ভিডিঅ' ডেসক্ৰিপশন বক্সত যদি আপোনালোকে যায় ডেসক্ৰিপশন বক্সত যোৱাৰ পিছত আপোনালোকে সেই ভিডিঅ'বোৰ চাব পাৰিব। সো সেই ভিডিঅ'বোৰ যদি আপোনালোকে চায় তেতিয়া হলে যি কেইটা কোৱেশ্চন আহিছে গোটেই কেইটা কোৱেশ্চনৰ সঠিক আৰু শুদ্ধকৈ এনসার কৰিব পাৰিব। এতিয়া নেক্সট কথা হ'ল যে আপোনালোকে যদি সেবা স্পকেন ইংলিশ এপত কিবা প্ৰবলেম পাইছে নেকি, কিবা কিবি এৰৰ দেখাইছে বা কিবা দেখাইছে তাৰ ওপৰত মোৰ ভিডিঅ' আছে। সেই ভিডিঅ'বিলাকৰ লিংক মোৰ এই ভিডিঅ' ডেসক্ৰিপশন বক্সত আপোনালোকে পাই যাব। সো আৰু এটা কথা কৈছে যে যিবোৰ পৰীক্ষা যেটো পৰীক্ষা চলি আছে সেই পৰীক্ষা ডাইৰেক্ট কোৱেশ্চন আৰু এনসাৰৰ যেটো এনসার কি সেইটো মোৰ চেনেলত মই আপলোড কৰিম 25 অক্টোবৰৰ পিছত, মানে অক্টোবৰ মাহৰ 25 তাৰিখৰ পিছত যেতিয়া এক্সাম শেষ হ'ব তেতিয়া মই এনসার কিটো ডাইৰেক্ট কোৱেশ্চন আৰু এনসার আপলোড কৰিম। তেতিয়া আপোনালোকে মিলাই ল'ব যে কোৱেশ্চন এনসার কিমানটা আপোনালোকৰ শুদ্ধ হৈছে বা কিমানটা ভুল হৈছে। যদিহে 25 অক্টোবৰৰ পিছত যদি দেখা গ'ল যে এদিন দুদিন টাইমটো এক্সটেন্ড কৰি দিলে তেতিয়াহ'লে সেই এক্সটেন্ড কৰা ডেটৰ পিছত মানে যেতিয়াই পৰীক্ষাটো শেষ হ'ব তেতিয়াই ডাইৰেক্ট কোৱেশ্চন আৰু ডাইৰেক্ট এনসারখিনি মই মোৰ ভিডিঅ'ৰ যোগেদি ইউটিউব চেনেলত আপলোড কৰিম, আপোনালোকে সেইটো চাবলৈ নাপাহৰিব। আৰু এতিয়া আপোনালোকে যদি এনসার কি লাগে তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ' ডেসক্ৰিপশন বক্সত যাব লাগিব। 1ৰ পৰা 25 লৈকে ভিডিঅ' কেইটাৰ কোৱেশ্চন এনসার আপোনালোকে চাব, চোৱাৰ পিছত আপোনালোকে যেটো কোৱেশ্চন মানে যেটো পৰীক্ষাৰ কোৱেশ্চন মানে যেটো পৰীক্ষা চলি আছে সেই পৰীক্ষাৰ গোটেই কেইটা কোৱেশ্চন এনসার কৰিব পাৰিব। সো আজি ভিডিঅ'টো এইখিনি ক'ব লগা আছিল। সো ভিডিঅ'টো কেনেকুৱা লাগিছে যদি ভাল লাগে লাইক কমেন্ট কৰিব, আপোনাৰ বন্ধু-বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব, চেনেল নতুনকৈ যদি আহিছে সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থব এনেকুৱা ধৰণৰ আৰু ভিডিঅ' পাবলৈ। থ্যাংক ইউ।